স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান আৰু বিষয়ে আস্থাহীনতাত কংগ্ৰেছ কিন্তু ভোটাৰৰ আস্থাহীনতা কিমান পিছৰ কথা নিজৰ দলৰ বিধায়কৰ আস্থাহীনতা এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হৈ পৰিছে ইয়াত হয়তো ভোটাৰৰ সিমান আস্থাহীনতা নহ'বও পাৰে যিমান বিধায়কৰ আস্থাহীনতা দেখিবলৈ পোৱা গৈছে আৰু এই বিষয়টো মই চৰ্চা কৰিম চৰ্চা কৰিবলৈ মোৰ সৈতে আছে সদ্যহতে বিজেপিৰ নেতৃত্বাধীন চৰকাৰৰ প্ৰতি সমৰ্থন আগবঢ়োৱা কংগ্ৰেছৰ বিধায়ক কমলাক্ষ দেৱৰকাশ্য স্বাগতম জনাইছোঁ মোৰ সৈতে উপস্থিত আছে কংগ্ৰেছৰ বিধায়ক ভাস্কৰ বৰুৱা ডাঙৰীয়া স্বাগতম জনাইছোঁ তিতাবৰ সমষ্টিৰ বিধায়ক মোৰ সৈতে উপস্থিত আছে এ আই ডি এফৰ প্ৰতিনিধি জেহেৰুল ইছলাম স্বাগতম জনাইছোঁ আপোনাক মোৰ সৈতে অসম গণ পৰিষদৰ প্ৰতিনিধি আছে তুলাৰাম গগৈ স্বাগতম জনাইছোঁ মোৰ সৈতে নতুন দিল্লীৰ পৰা সংযুক্ত হৈছে কংগ্ৰেছ এৰি অসম জাতীয় পৰিষদত যোগদান কৰি গুৰুত্বপূৰ্ণ পদবীত থকা দুলু আহমেদ ডাঙৰীয়া দুলু আহমেদ ডাঙৰীয়াক স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে সংযুক্ত হৈছে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক গণেশ লিম্বু ডাঙৰীয়া লিম্বু ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছোঁ বিষয় হৈছে যে কংগ্ৰেছৰ মজিয়াত ভোটাৰৰ আস্থাহীনতাতকৈও বিধায়কৰ আস্থাহীনতা বেছি হৈছে নেকি বহু প্ৰশ্ন বহু উত্তৰ বহু বহু এতিয়ালৈকে প্ৰশ্ন উঠিছে কিন্তু উত্তৰ ওলোৱা নাই কংগ্ৰেছৰ পৰা বহু বিধায়ক যাব বহু বিধায়ক অগপলৈ যাব এই কথাটো ওলাইছে যে সংখ্যালঘু বিধায়কসকলে যদি বিজেপি লৈ যায় তেনেহ'লে তেওঁলোকৰ সমষ্টিত জিকা টান হ'ব কিন্তু যিসকল সংখ্যালঘু লোক আছে সেইসকলৰ মতামত কি সেইটো আমি জানিম একে সময়ত এই কথাটো জানিবলৈ চেষ্টা কৰিম যে ধৰ্মৰ ভিত্তিত কংগ্ৰেছৰ বিধায়কসকল বিভাজিত হৈ পৰিছে নেকি গতিকে মই প্ৰথমতেই কমলাক্ষ ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ আস্থাহীনতাত ভুগিছে আৰু বিধায়কৰ আস্থাহীনতা আৰু এই আস্থাহীনতা প্ৰকাশ কৰি আপুনি চৰকাৰখনলৈ সমৰ্থন আগবঢ়াইছে চৰকাৰখনলৈ সমৰ্থন আগবঢ়াইছে মানে আপুনি বিজেপিলৈ আহিছেই কেৱল মাত্ৰ এতিয়া যাতে বিধায়ক পদটো বৰখাস্ত নহয় সেইটো নিশ্চিত কৰিবৰ বাবেহে আপুনি এই মুহূৰ্তত কেৱল চৰকাৰক সমৰ্থন দিয়াৰ কথা আছে বিজেপিত যোগদান কৰা নাই সেইটোৱে হয়তো আপোনাৰ কৌশল কিন্তু কংগ্ৰেছ আস্থাহীনতাৰ সন্মুখীন হৈছে এই কথাটো অন্ততঃ আপুনি কেইবাবাৰো কৈছে মূল সমস্যাটো কেৰুণটো ক'ত কংগ্ৰেছৰ চ কথাটো হৈছে কি এটা পৰিয়াল যেতিয়া হয় পৰিয়ালৰ ভিতৰত চাগে নিউজ এইটিন আপোনালোকৰ পৰিয়াল এটা আছে আপোনাৰ আপোনালোকৰ মাজত যদি কিবা হয় যদি তেনেহ'লে আপুনি ইটো কম কৰিব লাগিব ইটোৱে কৰিব লাগিব এইটো হিচাপে এইটো ক'ব নোৱাৰিব আল্টিমেটলি প্ৰত্যেকক মাতিব লাগিব মাতি কেনে হেৰি গ'লোঁ এতিয়া কংগ্ৰেছটো দুইজনৰ পাৰ্টি হৈ গ'ল আৰু ৰখিবুলুছেন আৰু ভূপেন বৰা সিহঁতৰ মাজত চলি থাকে পাই কি কথা আৰু মই বাৰ বাৰ দলৰ মজিয়াত কথাখিনি ক'লোঁ আৰু মই বাৰ বাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়াত ক'লোঁ আৰু বস্তুটো এনেকুৱা বস্তু এনেকুৱা চলি আছে এনেকুৱা এনেকুৱা হৈ আছে আল্টিমেটলি সৈতে কোনো পাত্তাই নিদিয়ে আৰু ইভে ইভেন কেইদিনমান আগতে পাহৰি নাযাব আপুনি কাৰ্যকৰী সভাপতি আছিল আৰু দলক উদ্ধাৰ কৰিবৰ কাৰণে তিনিজন কাৰ্যকৰী সভাপতি দিয়া হৈছিল তাৰে এজন আপুনি আছিল আপুনি সৰু সুৰা মানুহ নহয় কংগ্ৰেছত এজন আপুনি জ্যেষ্ঠ বিধায়ক আজিতো আৰু আজি বিধায়ক আপুনি হোৱা নাই এজন জ্যেষ্ঠ বিধায়ক আৰু এটা শীৰ্ষ পদবী দল উদ্ধাৰৰ বাবে তিনিজন কাৰ্যকৰী সভাপতি প্ৰস্তাৱ কৰা হৈছিল তাৰে এজন বৰাক উপত্যকাৰ পৰা থাকিব এজন সংখ্যালঘুৰ পৰা থাকিব এজন উজনি অসমৰ পৰা থাকিব গতিকে আপুনি এজন অন্যতম শক্তিশালী কাৰ্যবাহী কাৰ্যকৰী সভাপতি আছিল এই এই কথাখিনি আপুনি যিটো ক'লে আৰু কাৰ্য কাৰ্যকৰী সভাপতি আছিলে এই দলটো জীয়াই থাকিব লাগে এইটো আমি বিচাৰোঁ যে এই দলটো জীয়াই জীয়াই থাকক জীয়াই থাকক কিন্তু বৰ্তমান যিটো পৰিৱেশ যিটো হৈছে কাৰো কথা কাৰো নুশুনে আৰু আজি সভাপতি যদি এনে কথা কৈ থাকে সি হামছেবাৰ্কৰ ক'ত মোৰ কথাটো শেষ কথা আৰু ভাস্কৰ দাস তাতে আছে ভাস্কৰ দাস যদিও কংগ্ৰেছৰ সভাত অকণমান ক'ব মনত কিবা দুখ নাই নেকি এতিয়া কথাটো হৈছে কি মাননীয় মুখ্যমন্ত্ৰী যিটো ক'লে আৰু মইতো অ'পেনলি মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই সমৰ্থন কৰিছোঁ তেওঁৰ ডেভেলপমেণ্টৰ ক্ষেত্ৰত যেনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিছে আজি তলে তলে মুখ্যমন্ত্ৰীৰ লগত আছে আৰু কি কথা আছে সেইটো কাৰণে মই ভাবো আজিৰ দিনত পাৰিব নেকি যে মুখ্যমন্ত্ৰীৰ লগতে সম্পৰ্ক নাই আৰু যাব লাগিব মুখ্যমন্ত্ৰীৰ ওচৰতে মুখ্যমন্ত্ৰীৰ ওচৰতে যাব লাগিব মুখ্যমন্ত্ৰীয়ে সমৰ্থন প্ৰকাশ কৰাটো এটা বেলেগ কথা সমৰ্থনটো সমৰ্থনটো মইতো প্ৰকাশ কৰিছো বহুতে ভিতৰে ভিতৰে কৰিছে আৰু সমৰ্থ সমৰ্থন কৰিছে আৰু কিমান আছে মানে প্ৰায় প্ৰত্যেকেই মই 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 কাকো কোৱা নাই এইটো হ'ব নোৱাৰিব যে মাত্ৰ কোনোবা ৰাতি ৰাতি কোনোবা দিনত প্ৰত্যেকৰ লগত মিল আছে কি কথা আছে মুখ্যমন্ত্ৰী মিল নাই নেকি মই এনেকুৱা কৈছোঁ যোৱা দিন আমাৰ চি এল পিত এখন মিটিং হৈছিল এই যে কিবা নুৰুল হুদাক পি এছ চিৰ চেয়াৰমেন দোৱা হৈছে তো মই কৈছিলোঁ যে নুৰুল হুদাক চেয়াৰমেন দোৱা হৈছে এতিয়া বিৰোধী দলৰ দলপতি হয় এল অ' পি হয় গোটেই ভাৰতবৰ্ষত একে প্ৰক্ৰিয়া হৈছে যে এল'পিক এইটো পি এছ চি কমিটিৰ চেয়াৰমেনক তেওঁৰ নামটো গৈছে কিন্তু নামটো দিয়াৰ পিছত তেওঁ নুলদাক দি দিলে আমি নুৰুদাক কেঞ্চেল কৰিব ৰিজাইন দিব লাগে আৰু হেৰিয়াক বিশেষকৈ দেওবদৰ স্বীকাৰ দিব লাগে এই কথাখিনি হুব হুব মুখ্যমন্ত্ৰীয়ে মোক কৈ দিলে আৰু যে কোনে কোনে কাক কি কৈছে আৰু কোনে কি ডাইলগ দিছে কাৰ লগত কি হৈছে কোন কোন বিধায়কে কি কৈছে এই কারণে মানে আপনার কো একদম গ্যারণ্টি সহকারে আর যে তো প্রকাশ্যভাবে গেছি আর মোট ভাল লাগে যে মানে প্রকাশ্যভাবে গেছি এই যে তলে তলে যে প্রত্যেকে যে মিলিয়ে আছে মুখ্যমন্ত্রী ডাঙ্গরিয়া কই দিলে আর মুখমন্ত্রী ডাঙ্গি বিধানসভা যেটা কলে কলে যে একশো জন বিধায়ক মর সম্পর্ক আছে মর হে করে আছে তারপর সম্পর্ক বলে এই সম্পর্ক এই যে সিএলপির কথা কিনি মুখ্যমন্ত্রী জানি ন সিএলপিত আমার সিএলপি মানে কি আমার দলর আমার কথাখিন দলের ভিতরের কথা ভিতরের কথা মুখমন্ত্রী মুখ্যমন্ত্রী জানে জানি কোনে কলে মই কি কম বারো আমার সিএল পির সিএল পিরপরা গিয়েছে সেই কারণে মানে ভাবো হুব হুব কথাখিন মুখমন্ত্রী জানি আর বিচক্ষণ একজন ব্যক্তিত্ব আর মানে ভাবো এইজন ব্যক্তিত্ব নেতৃত্বত কংগ্রেস বিশেষকে বিজেপি দলটো আগবাড়ি যাব আর দলের গোটে গোটে অহমত আসলে তো ভাৰতবৰ্ষৰ মজিয়াত তিন নম্বর জনপ্রিয় মুখ্যমন্ত্রী হয় তো মই কৈছোঁ যে এইটো এইটো মানে এতিয়া বিৰাট ডাঙৰৰ কথা আৰু আমাৰ ভাৰতবৰ্ষত কিমান ষ্টেটত কোনোবা পোন্ধৰ কোটি মানুহ আছে কোনোবা সাত কোটি আছে আঠ কোটি আছে আমাৰ তিনি কোটি বিশ লক্ষ মানুহ তাৰ মাজত যদি দেখা পাওঁ যে তেনে তিনি নম্বৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হয় তাৰমানে কি আমাৰ মুখ্যমন্ত্ৰীয়ে ভাৰতবৰ্ষৰ মজিয়াদ এটা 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 এনেকুৱা এটা যোগা এটা বনাইছে সেইটো কাৰণে মই ভাবোঁ এইবোৰৰ কথা বাৰ্তা আপুনি হয়তোবা আজি নিউজ এইটিনত আই কিনে আই কিনে কথা পাতি আছোঁ কিন্তু কংগ্ৰেছৰ যে অৱস্থাটো এনেকুৱা হৈ আছে এই কথাখিনি হয়তো বা ভাস্কৰ দাই এইখিনি না কৰিব আৰু বা বেলেগ কথাবিলাক ক'ব আৰু কিন্তু মন লাগিছে যে অসমৰ উন্নয়নৰ স্বাৰ্থত ভাৰতবৰ্ষৰ উন্নয়নৰ স্বাৰ্থত কাৰণ ছাব্বিছত আৰু চৌব্বিছত আৰু ছাব্বিছত কি হ'ব আমি ভাল ভালকৈ জানো সেইটো কাৰণে বৰ্তমান যিটো পৰিৱেশ সেইটো ভয়ংকৰ পৰিৱেশ হৈ আছে আৰু দুলু আহমেদ ডাঙৰীয়া আছে মই কংগ্ৰেছৰ প্ৰতিনিধি বক্তব্য লোৱাৰ আগতে আপুনি ইতিমধ্যে কংগ্ৰেছৰ নেতৃবৰ্গক এখন দহজনীয়া তালিকা দিয়া বুলিও বাতৰি ওলাইছে আৰু আপুনি কংগ্ৰেছী বিধায়কৰ এই দহজন কোন কোন বিজেপি লৈ যাব তাৰ তালিকা দিছে সাজু কৰি ৰাখিছে এই বিষয়ে চৰ্চা হৈছে আপুনি কমলক্ষ দেৱ প্ৰকাশৰ বক্তব্য শুনিছে আপোনাৰ প্ৰথম বক্তব্য জানিব বিচাৰিছো মোক অকণমান সময় দিব প্ৰথমে মই কওঁ যে কমলক্ষ যিটো ক'লে এই বিসম্বাদৰ সূত্ৰপাতৰ আৰম্ভণি হৈ গ'ল নৰুলোদা আৰু তাৰ লগতে হৈ গল দুটা সমষ্টি নগাঁও আৰু ধুবুৰী এই বিসম সূত্ৰপাতটো হৈছিল নৰুল উদাক পি এইচ চি কমিটিৰ অধ্যক্ষ দিয়াক লৈ মোৰ ভইচটো শুনি আছে নহয় শুনি আছো হয় আৰু নগাওঁ আৰু লোকসভা ধুবুৰী লোকসভা সমষ্টিলৈ যিটো লেতেৰা ৰাজনীতি আৰম্ভ হৈছে মই অকণমান দীঘলীয়াকৈ কম প্ৰথমে আহক মই কমলক্ষ দেৱৰ কথাতে কওঁ যে নৰুলোদা অধ্যক্ষ কেনেকুৱা হল নুৰুলোদা হৈ গল দ্বিতীয়বাৰৰ বিধায়ক কংগ্ৰেছত এতিয়াও বহু জ্যেষ্ঠ বিধায়ক যোনে তিনি চাৰিবাৰকৈ বিধায়ক হৈছে সেইসকলক বঞ্চিত কৰি নুৰুলুদাক বিধায় পি এছ চি কমিটিৰ অধ্যক্ষ দিয়া একমাত্ৰ কাৰণটো হৈ গ'ল যে মুখ্যমন্ত্ৰী আৰু বিজেপি দলে যাতে ভৱিষ্যতত আকৌ এনেও আগে পিছে কৈ থাকে যে কংগ্ৰেছ মুছলমানৰ দল মুছলমানৰ দল মুছলমানৰ দল কৈ থাকে যাতে ভৱিষ্যতত আকৌ যেতিয়া নিৰ্বাচন আহিব আকৌ এই নুৰুলোদাৰ প্ৰসংগটো আনিব যে ইমান হিন্দু বিধায়ক থাকাত জ্যেষ্ঠ বিধায়ক থাকাত তিনি চাৰিবাৰ চাৰিবাৰ বিধায়ক থাকাত নুৰুলোদাক কিয় চইচ কৰিলে পি এছ চি কমিটিৰ অধ্যক্ষৰ কাৰণে এতিয়া নৰুল উদা বুলি কলে আপোনালোক আপোনালোকে ৰকী বুলৰ প্ৰসংগটো আনিবই লাগিব কাৰণ নগাঁও জিলাত কোন বিধায়ক হব কোন নেতা হ'ব এইটো ৰকীবুল হুছেনে সিদ্ধান্ত লয় এইটোক লৈ বিসম্বাদ হল তাৰ মাজতে আহি গ'ল ধুবুৰীয়াৰ লোকসভা আৰু নগাঁও আপোনালোকে সকলোৱে জানে যে নগাঁও লোকসভাত ৰকীবুল হুছেনে অনলাইন যোগে তেখেতক দলীয় প্ৰাৰ্থিত্ব লাগে বুলি প্ৰাৰ্থিত্ব বিচাৰিছিলে আকৌ তেওঁক এতিয়া দেখিবলৈ পাইছো সংবাদ মাধ্যমত আজিও আপোনালোকৰ বাতৰি পৰিৱেশন হৈছিলে এৰ তেওঁ নগাঁৱৰ নগাঁৱৰ পৰিৱৰ্তিত ধুবুৰীত তেওঁ মানে বেছিকৈ ইচ্ছা কৰিছে যেতিয়া ধুবুৰীত ইচ্ছা কৰিছে ৰাজনীতিটো কত তেওঁ বিচাৰিছে নগাঁৱত আৰু খেলিব ধুবুৰীত আৰু ভিতৰে ভিতৰে তেওঁ যিটো লেতেৰা ৰাজনীতি কৰিছে ময়োতো ধৰি লওক এটা ৰাজনৈতিক দলত আছো আমি কংগ্ৰেছৰ খবৰ আমি বেছিকৈ ৰাখোয়ে কাৰণ ৰাখাটো খুব দৰকাৰ ভৱিষ্যতৰ ৰাজনীতিৰ কাৰণে ৰখি বুলি ইণ্টাৰেষ্টিং কি কৰিছে যেতিয়া নগাঁৱত চিটটো বিচাৰিলে বিচাৰি তেওঁ তাতে একেবাৰে শান্ত হৈছে আজিলৈ তেওঁ নগাঁও কিন্তু একোটা কথা কোৱাই নাই ধুবুৰীৰ নিউজটো যেতিয়া ওলাল তেতিয়া গোটেইখিনি মানুহ এৰ যিখিনি ধুবুৰী লোকসভা ৰিলেটেড যেনেকুৱা ৱাজেদ আলী চৌধুৰী কওক আপুনি আব্দুল হামিদ কওক আব্দুল খালেক ডাঙৰীয়াক কওক ৰচিদ মণ্ডল ডাঙৰীয়াই কওক ৰহিম আহমেদ ডাঙৰীয়াই কওক এই গোটেই সোপাই বিকলিকৈ বিসম্বাদ কৰি আনকি এনেকা পৰ্যন্ত কৈছে যে ৰকিবুলক প্ৰাৰ্থিত্ব দিলে আমি দল সলনি কৰিম অগব যোগদান কৰিম তেনেকৈ বাতৰি ওলাইছে ইতিমধ্যে এতিয়া কথাটো হ'ল যে এই এই লেতেৰা ৰাজনীতিটো কৰ পৰা কেনেকুৱা আৰম্ভ হৈছে কাৰণ নগাঁৱততো ইতিমধ্যে প্ৰদ্যুৎ বৰদলৈ সাংসদ হৈয়ে আছে আৰু কংগ্ৰেছৰ এটা ফৰ্মুলা থাকে যে চিটিং গেটিং যোন সাংসদ থাকে তাক আমি সদায় প্ৰথম মিটিঙতে পাছ কৰি দিয়ে তেখেতৰ প্ৰাৰ্থিত্বটো চূড়ান্ত হল ৰকীবুল হুছেনে কি কৰিলে প্ৰদ্যুৎ ৰকীবুল হুছেনৰ এখন ভিতৰুৱা ৰাজনৈতিক সংঘাত আছে সকলোৱে জানেই মই নকলেও জানে কলেও জানে প্ৰদ্যুৎ বৰদলক তেখেতে আউট কৰিবৰ কাৰণে এই নগাঁও লোকসভা সমষ্টিৰ পৰা তেখেতে তাত গৌৰৱ গগৈ প্ৰক্ষেপ কৰিছে কিন্তু গৌৰৱ গগৈ হৈ গল আজিৰ তাৰিখত কোনো সন্দেহ নাই যে পৰৱৰ্তী অসম কংগ্ৰেছৰ ফিউচাৰ যদি আপুনি কয় লিডাৰ বুলি গৌৰৱ গগৈ নামটো আহিব আৰু যিসকলে এই বেয়া দিনত কংগ্ৰেছ কৰি আছে সেইসকলে এটাই ভাবি আছে যে মনত ভৱিষ্যত গৌৰৱ লিডাৰ হব আৰু কংগ্ৰেছত থাকিম গৌৰৱক অযথা নগাঁও চিটটোৰ বিতৰ্কত দখিবলৈ সোমাই দিছে আৰু সোমাই দি তাত চহী ৰাজনীতি কৰিছে যিটো কৰে আহ আজি কমল লক্ষ্য দেৱে তাক আছে এটা কথা মই কমল লক্ষক প্ৰশ্ন কৰিম এই চহী ৰাজনীতিৰ জৰিয়তে তেখেতে আহি দিল্লীত মানে ৰখিবলৈ মই কথা কৈ আছো যে মই নগাঁৱত বিচাৰিছো যদি মোক নিদিয়ে এইফালে তেওঁ ধুবুৰীত খেলিব দেই মোক যদি প্ৰাৰ্থিত্ব নিদিয়ে তেনেহলে গৌৰৱ গগৈক আমি সমৰ্থন কৰিছো যিটো তেওঁ লেতেৰা ৰাজনীতি সদায় থাকেই গতিকে গৌৰৱক প্ৰাৰ্থিত্বটো দিব লাগে আকৌ লিডাৰ দিল্লীৰ শীৰ্ষ নেতাবিলাকৰ আপোনালোকে যে কৈছে প্ৰদ্যুৎ বৰদলৈ কেইবা দলীয় প্ৰাৰ্থীৰ পৰা বঞ্চিত কৰিব বঞ্চিত বঞ্চিত কৰিব বুলি প্ৰত্যেকটা সংবাদ মাধ্যমে কৈছে পৰাগদা মই আজি আপোনাক কৈ দিওঁ আহ মানে কংগ্ৰেছৰ ভিতৰুৱা কথা ধৰি লওক মই ইমান সঠিককৈ ক'ব নোৱাৰিলে মই নিশ্চিতভাৱে এটা ক'ব পাৰো যে প্ৰদ্যুৎ বৰদলৈক যে নগাঁও সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব নিদিওঁ বুলি কৈ আছে এইটো একেবাৰে নিশ্চিত থাকক প্ৰদ্যুৎ বৰদলৈ এইবাৰ ডাঙৰে নগাঁও সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব নাপায় কিয় নাপায় কথাটো কিন্তু এতিয়ালৈ সংবাদ মাধ্যমত প্ৰচাৰ হোৱা নাই যিটো প্ৰচাৰ ৰকিবলৈ নে দিল্লীৰ এ আই চি চি অফিচত আৰু লিডাৰৰ ঘৰে ঘৰে যাই কৰি আছে তাৰ কাৰণে আপুনি আগুৱাই যাওক ৰাষ্ট্ৰীয় সভাপতিৰ নিৰ্বাচনটোলৈ মাল্লিকাৰ্জুন খৰ্গে আৰু শশী তাৰুৰত মনত আছে নিশ্চয় হাই কামাণ্ডৰ প্ৰাৰ্থী আছিল মাল্লিকাৰ্জুন খৰ্গে আৰু নমিনেশ্যন দিলে শশী থাৰুৰে শশী থাৰুৰক নমিনেশ্যন তেতিয়া অসমত যোৱাই যোৱাৰ সময়ত প্ৰদ্যুৎ বৰদলৈ ডাঙৰে সম্পূৰ্ণ ঘূৰাইছিল অসমখন এই সম্পূৰ্ণতে ঘূৰাইছিলে সেই উচ্চতনীটো ৰখিবলৈ ঘৰে ঘৰে সিদ্ধান্তৰ বিৰুদ্ধে আজি আপোনাক কৈ দিওঁ গৌৰৱ গগৈ যদি কিবা কাৰণত নগাঁৱৰ পৰা নিৰ্বাচন নেখেলিও কোনে খেলিব এইটো কংগ্ৰেছৰ বিষয় মই নাজানো যদি গৌৰৱ গগৈ নগাঁৱৰ পৰা নিলেকশ্যন নেখেলো

আৰু বিপদ প্ৰতিক্ৰিয়া প্ৰতিক্ৰিয়াটো এতিয়া এনেকুৱা এতিয়া তেখেতসকলে নিজৰ নিজৰ এচেছমেণ্ট তেওঁলোকে দিছে কিন্তু মই এটা কথা মই একেবাৰে মই চাৰ্টেইন কংগ্ৰেছৰ গোটেই টিকেটৰ যিটো ব্যৱস্থা এই ব্যৱস্থাটো আমি সকলোৱে জানো যে আমাৰ হাই কমাণ্ডে কৰে এতিয়া দিল্লীত আমাৰ মানুহ হাই কমাণ্ডৰ লগত ডিচকাশ্যন কৰি আছে এই ডিছকাশ্যন কৰাৰ পাছত কি ফলাফল ওলায় সেইটো হাই কমাণ্ডে আমাক জনাব আৰু তেতিয়া আপোনালোকে সকলোৱে গম পাব আৰু বাকী যিখিনি কথা বক্তা দুগৰাকীয়ে কৈছে তেখেতসকলৰ লগত মই একেবাৰে সহমত মই নহয় কিন্তু অনাগত সময়ে যেতিয়া টিকেট যেতিয়া পাব টিকেট পোৱাৰ পাছত তেতিয়া আপোনালোকে দেখিব যে বতাহটো কোনফালে বলিছে আগতীয়াকৈ এতিয়া পূৰ্বা অনুমান কৰাটো বহুত দিগদাৰ মানুহে বিভিন্ন ধৰণৰ কথা কৈ আছে মই কিন্তু কোনো কথাৰে মই এতিয়ালৈকে মই মই নিশ্চিত মই নিশ্চিত হ'ব পৰা নাই যে কোৱা কথাখিনি কিমান দূৰ ফলপ্ৰসূ হ'ব আৰু অনাগত সময়ত আমি কি ৰিজাল্ট পাম এইটো কিন্তু মই এতিয়া মোৰ সন্দেহ সন্দেহৰ মোৰ উৰ্ধত আছে কিন্তু কমলেশ্বৰ দেৱ প্ৰকাশে যিটো কথা ক'লে যে চব তলে তলে মিলি আছে হিমন্ত বিশ্ব শৰ্মা মিলা কথাটো এনেকুৱা এটা মই ৰাতিপুৱাও কৈছোঁ চবৰে ভাল মোৰ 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 লগত খুব ভাল খুব ভাল খুব ভাল কেলেই ভাল কাৰণ আপোনালোকে সকলোৱে জানে যে মই নিজে এজন সদায় উন্নতিত বিশ্বাস কৰা মানুহ সমষ্টিৰ উন্নয়নত মই বিশ্বাস কৰা মানুহ গতিকে মই যেতিয়া কিবা এটা তেখেতৰ ওচৰত মই উন্নয়নৰ কাৰণে যাওঁ তেতিয়া মোক কামখিনি কৰি দিয়া মই ডেফিনেটলি তেওঁ কেৱল আপোনাৰে কৰি দিছেনে সকলোৰে কৰি দিছে মই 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 জনা যিয়ে যে সকলোৰে কাম তেখেতে কৰি দিম মানে হিমন্ত বিশ্ব শৰ্মা ডাঙৰে উন্নয়ন ভাল কৰিছে নহয় উন্নয়ন নাই কোনোবাই যদি কিবা বিচাৰি যায় তেওঁ সীমাৰেখাৰ ভিতৰত তেওঁ যিখিনি উন্নয়ন কোনটো নহয় নহয় মই কাৰণে টিভিত কথা কওঁতে সদায় ভাবি চিন্তি কথা ক'ব লাগে কাৰণ কিয় মিডিয়াই বস্তুটো বেকাকে নি পেলাই লগাই দিবগৈ মোৰ কথাটো আপোনালোকে শুনক কাৰণ মই মুখ্যমন্ত্ৰীৰ পৰা আমি যিখিনি পালোঁ মোৰ কেইবাটাও ৰাস্তা বনাবলগীয়া আছিলে তেখেতক মই কলো তেখেতে মোক কামখিনি মোক কৰি দিলে গতিকে মই তেওঁৰ ওচৰলৈ মই গৈছোঁ কিন্তু মই তেওঁৰ ঘৰলৈ কিন্তু সদায় মই তেখেতৰ অফিচৰ সময়ত মই ট্ৰেইনৰ ওচৰলৈ যাওঁ যোৰহাটলৈ তেখেত গ'লে মই যাওঁ

আজি আমাৰ তিতাবৰৰ ৰাইজে মোক পঠিয়াইছে কেনেকৈ তিতাবৰখনৰ মই উন্নয়ন কৰিব পাৰোঁ কাৰণ তৰুণ গগৈ ছাৰে বহুতখিনি কাম কৰি থৈ গৈছিলে পৰৱৰ্তী সময়ত তেখেত মুখ্যমন্ত্ৰীত্ব যোৱাৰ পাছত আমাৰ তিতাবৰ ৰাস্তা পদূটিবোৰ ভাঙিছিলে গতিকে তেখেতসকলে যিটো আশা কৰিছে সেই আশাখিনি পূৰাবৰ কাৰণে মই চৰকাৰৰ প্ৰত্যেকজন মন্ত্ৰীৰ ওচৰলৈ যাওঁ যিমান পাৰো মই আঁচনি আনিবলৈ চেষ্টা কৰোঁ সেইটো আপোনাৰ দায়িত্ব সেইটো মোৰ দায়িত্ব আৰু মই সেইটোৱে কৈছো ইয়াত যদি কোনোবাই কৈছে মই মিলি আছো তাতকৈ সিফালে একো নাই আৰু নাই আপোনাৰ

ৰজনীনা তিৰ্কীটো বিজেপিৰ অফিচলৈ গৈ গামোচা পিন্ধাইছে হয় তেওঁ এতিয়া আমি কাজিৰঙাৰ কেণ্ডিডেট বুলি শুনি আছো হয় নহয় অসম বিধায়িনীবাসীয়ে চাই আছে কিন্তু আমি যিখিনি আমি এই মঞ্চটোলৈ আহিছোঁ কিন্তু আমি এটা সীমাৰেখাৰ ভিতৰত থাকি পৰিৱেশটো ভাল কৰি ৰখাটো কিন্তু বৰ জৰুৰী আজি মই নাইনটিন নাইনটি নাইনৰ লোকসভাৰ লালু প্ৰসাদ যাদৱে এটা তেওঁ এটা লেকচাৰ দি আছে কথা কৈ আছে আৰু বাজপেয়ী ডাঙৰীয়াই শুনি আছে গোটেই লোকসভাখনৰ পৰিৱেশটো চবেই হাঁহি মানে হঁহুৱাই আছে চবকে বাজপেয়ী ডাঙৰীয়াৰ সেইদিনাখন চৰকাৰ ভাগিছে কিন্তু সেই পৰিৱেশটো কিন্তু আমাৰ আমি কিন্তু ৰাখিব লাগে কাৰণ কিয় আমাৰ বেছি আমি কৰিলে আমাৰ নতু নতুন প্ৰজন্মই আমাৰ পৰা কি শিকি শিকিব বাজপেয়ী ডাঙৰীয়াই ইন্দিৰা গান্ধীক একদম থাকিল মই এজন এজনকে বাকী বিৰোধী মানে কংগ্ৰেছৰ পৰা ওলাই যাব বিচাৰিছো জেহৰুল ইছলাম কেইবাটাও বিষয় এতিয়া ধুবুৰীত কিন্তু আপোনালোকৰ সন্মুখত ৰখিবলৈ যেন আৰু কংগ্ৰেছৰ কেইবাজনো পদত্যাগ কৰা ভাবুকি দিছে মানে আন অফিচিয়েলিটো বহু কথা ওলাই আছে এই নাটকখন ক'ৰ পৰা প্লে হৈ আছে আমিও নাজানো আমিতো বিচাৰোঁ আহক ৰকিবুল হুছেইন ডাঙৰীয়া আহক নিৰ্বাচন খেলক ইয়াৰ আগতেও নিৰ্বাচন খেলিছোঁ আজমল চাহ বহু ভোটত জিকিছে আৰু ইবাৰো জিকিব আৰু ৰকিবুল হুছেইন ডাঙৰীয়া যদি যায় ধুবুৰীত আমিতো স্বাগতম জনাম আহক কাৰণ ৰকিবুল হুছেইনৰ লগত চিধা চিধি কণ্টেষ্ট আমাৰ হোৱা নাই আহকচোন এবাৰ চাই লওঁ ধুবুৰীৰ ৰাইজেও বিচাৰি আছে আহক ধুবুৰী ৰাইজেও বিচাৰি আছে বোলে আপুনি সেইটো গৈ থৈ আৰু কংগ্ৰেছৰ সংখ্যালঘু বিধায়ককেইজনকো যদি অগপলৈ পঠাই দিয়ে সেইটোতো সময়ত এতিয়া আৰম্ভ হৈছে খেলখন খেলখনতো এতিয়া আৰম্ভ হৈছে এতিয়া আপুনি যিটো মানে আজিৰ প্ৰাইম ডিবেটৰ যিটো হেৰি টেগলাইন লিখিছে আস্থাহীনতাত কংগ্ৰেছে একচুৱেলি আস্থাহীনতাত কংগ্ৰেছটো আছেই অনুশাসনহীনতাটোতো আছে আৰু কংগ্ৰেছৰ আটাইতকৈ আজিৰ তাৰিখত ডাঙৰ সমস্যাটো হৈছে এওঁলোকে ক্ষমতা বাদ দি থাকিব নোৱাৰে ক্ষমতা লাগিবই ক্ষমতা তেনেকেন্দ্ৰিক ৰাজনীতি আৰু ক্ষমতা অবিহনে এওঁলোক তিস্তি থাকিব নোৱাৰে আজি কংগ্ৰেছ পোন্ধৰ বছৰ অসমত শাসন কৰিছে পোন্ধৰ বছৰত কি কৰিছে কি নাই মই সেইখন হেৰিলৈকে নাযাওঁ মাত্ৰ সাতটা বছৰ এওঁলোক বিৰোধী আসনত বহিব লগা হৈছে মাত্ৰ সাতটা বছৰ এই সাত বছৰত এটা সময়ত কংগ্ৰেছৰ ডাঙৰ ডাঙৰ এথিক্সৰ কথা মৰেলিটিৰ লেকচাৰ দিয়াসকলৰ এই সাতটা বছৰত তথৈৱ হৈ গ'ল অৱস্থা সাত বছৰত তেওঁলোকৰ অৱস্থাত অথৰিবছ হৈ গ'ল কিন্তু আপোনালোকে ভাল পাইছে নাই চাওক মুখ্যমন্ত্ৰী ডাঙৰীয়া বিধানসভাৰ মজিয়াত সেই কথাটো কৈছে যে কংগ্ৰেছে আনকি বিৰোধী দলপতিৰ এই সন্মানটো হেৰুৱাব অলপ দিনৰ পিছত মই যদিষ্টলি আন পাঁচ ছজন বিধায়ক ওলাই অহাৰ ইংগিত দিছে মই যদি অনেষ্টলি আপোনাক কওঁ যে কংগ্ৰেছে বিৰোধী দলপতিৰ মৰ্যাদা হ্ৰাস পোৱা বা সেইটো হেৰুওৱা সেইটো ডাঙৰ কথা নহয় আৰু কংগ্ৰেছ ধ্বংস হৈ যোৱাটো এইটো ডেমক্ৰেছিৰ কাৰণে বেয়া বিৰোধী দল দেশখনৰ ৰাজ্যখনৰ কাৰণে কিন্তু যি হওক আজি যদি কোৱা যায় কংগ্ৰেছৰ দুজনেই নেতা আছিলে আজিৰ তাৰিখত আজিৰ পৰিস্থিতি চাই যদি আপুনি বিশ্লেষণ কৰে তেতিয়াহ'লে কংগ্ৰেছৰ দুজনেই নেতা আছিলে এজন হ'ল প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়া আৰু এজন আছিল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তাৰপিছত কংগ্ৰেছৰ কোনো নেতাই নাই বাকীসকল নেতা নহয় যদি নেতা হ'লহেঁতেন তেতিয়াহ'লে তেওঁলোকৰ মাজত অনুশাসন অনুশাসন থাকিলহেতেন আৰু এই দলটোক ধৰি ৰখাৰ কাৰণে তেওঁলোকে কষ্ট কৰিলেহেঁতেন আজি কংগ্ৰেছত যে যদি দহজন নেতা আছে তেতিয়াহ'লে লবি আছে চৈধ্যটা লবি আছে পোন্ধৰটা আৰু আপোনালোকে পূৰা সুযোগ লৈছে পলিটিকেল পাৰ্টিত সেইটো সুযোগ থাকিবই হয় ল'বই সেইটো লিম্বু ডাঙৰীয়া ওচৰলৈ আহিছোঁ আপোনালোকৰ কাৰণেতো চাৰিওফালৰ পৰা ভালেই প্ৰশংসা যথেষ্ট আহিছে আৰু বিৰোধীৰ পৰা প্ৰশংসা আহিছে আৰু কি লাগে মই মই যি ক'ব বিচাৰিছিলোঁ সেইটোতো মই শুনিছোঁ ইয়াত তেওঁলোকে আমাক ইতিমধ্যে কৈ দিছে আপোনাৰ কথা মোৰ মোক ক'বলগীয়া কথাবিলাকতো প্ৰায় কৈ দিছে সেইকাৰণে ক'বলগীয়া বহুত আছে বুলি মই নাভাবোঁ কংগ্ৰেছৰ বিষয়ে তেওঁলোকে চিন্তা কৰিব লাগে কংগ্ৰেছে চিন্তা কৰিব পিছে মই এটা কথা ভাবোঁ যে তেওঁলোকৰ যিহেতু প্ৰেছিডেণ্টেই ওলাই তৃণমূল প্ৰেছিডেণ্ট তৃণমূল পাৰ্টিত গুচি গ'ল তেওঁলোকে যিহেতু নিজৰ লিডাৰৰ মাজতে দল দলে ধৰি ৰাখিব পৰা নাই চ' লিডাৰে যদি দলক ধৰি ৰাখিব নোৱাৰে বা লিডাৰৰ মাজতে যদি খাম খেয়ালি হৈ থাকে পাব্লিকৰ মাজত তেওঁলোকে কি লয় আৰু কেতিয়া যাব সেয়ে মই ভাবোঁ যে কংগ্ৰেছে বহুত কিছু কৰিবলগীয়া আছে তেওঁলোকে চিন্তা কৰক পিছে আমি আমাৰ বৰ্তমানৰ চৰকাৰৰ যি নীতি হওক বা কেন্দ্ৰ চৰকাৰৰ যি নিৰ্দেশনা হওক আমি যি ধৰণেৰে গৈ আছোঁ এতিয়া বিৰোধী প্ৰায় মানে নিষ্প্ৰৱ বিৰোধী আমি এচেম্বলিটো চাইছোঁ যে বিৰোধীৰ যিটো ভূমিকা হ'ব লাগে সেইটো আমি বিৰোধীৰ সেই ভূমিকা আমি দেখিবলৈ প্ৰায় বিৰোধী একেবাৰে হয় বিৰোধীয়ে যি ধৰণেৰে মানে চৰকাৰক প্ৰত্যাহ্বান জনাব লাগে যুক্তিৰে সেই বস্তুটো আমি আজিৰ তাৰিখত দেখিবলৈ নাওঁ দেখিবলৈ নাই মই গগৈ ডাঙৰীয়া চলাই আছো অসম গণ পৰিষদৰ প্ৰতিনিধি আৰু এই যুঁজখনত একদম সকলোতকৈ লাভৱান হোৱাৰ সম্ভাৱনা আছে অসম গণ পৰিষদৰ পাঁচজন ছয়জন যদি বিধায়ক আপোনালোকে ফাওতে পায় বুলি অসমত এটা কথা আছে পাই গ'লেতো এইখন মানে বিধানসভা নিৰ্বাচনৰ কাৰণে আপোনালোকৰ কাৰণে সাংঘাতিক এটা পৰিৱেশ ৰচনা হ'ব তোৰাম গগৈ ডাঙৰীয়া ধন্যবাদ পৰাগুণি আদিত্য ডাঙৰীয়া আপুনি ৰাজ্যখনৰ এজন জ্যেষ্ঠ সাংবাদিক আপুনি ৰাজনৈতিক মহলৰ ভূ আপুনি দাঁৰ বাতৰি দাঁৰে পাই থাকে আৰু ৰাখে আৰু আপুনি খুব এজন সচেতন সাংবাদিক বুলি মই আপোনাক সন্মান কৰোঁ গতিকে আপুনি বহু ভিতৰৰ কথা এটাকেইটা দলৰ কথাটো কৈছে অসম গণ পৰিষদ দলত বহু ব্যক্তিয়ে ইতিমধ্যে যোগদান কৰিছে আৰু আজিও প্ৰায় ত্ৰিশতাধিক আমাৰ উঠি অহা নতুন প্ৰজন্মই গোলাঘাটত যোগদান কৰিছে আৰু বহুত ব্যাগোম ব্যাগোম মানে লিডাৰ বিভিন্ন দলৰ তাতে বিধায়কো আছে তেখেতলোকেও আমাৰ দলীয় নেতৃত্বৰ লগত যোগাযোগ কৰি আছে বুলি আমি জানো আমি প্ৰত্যক্ষদৰ্শী নহয় বা আমাক যোগাযোগ কৰা নাই

কিন্তু মোৰ কথা হ'ল কোনে দল ত্যাগ কৰি ক'ত যোগা যোগদান কৰিব কি কৰিব সেইটো নিজস্ব বিষয় ৰাজনৈতিক বিষয় সেই কথাটোলৈ মই নাযাওঁ আৰু আমিতো আমাক আমি কংগ্ৰেছ আমি সদৌ অসম ছাত্ৰ সন্থা দীৰ্ঘদিন আছিলোঁ কংগ্ৰেছক কোনোদিন আমি আপোন হিচাপে ল'ব পৰা নাই অসম আন্দোলনৰ সময়ৰ পৰা অসমৰ ৰাইজে যদিও কংগ্ৰেছক কেইবাবাৰ শাসন শাসনত বহাইছে অথচ এটা সময়ত কংগ্ৰেছ মানেতো গণশত্ৰু বুলি কৈছিলে কংগ্ৰেছী মানুহৰ ঘৰত আমি সকাম নিকাম খাবলৈও যোৱা নাছিলোঁ এটা সময়ত গতিকে তেনে ডিষ্টেঞ্চটো আমাৰ এতিয়াও কংগ্ৰেছৰ লগত আছে মই কওঁ যিটো হৈ আছে গণতন্ত্ৰৰ কাৰণে মানে কংগ্ৰেছ বেয়া কংগ্ৰেছৰ পৰা ওলাই অহা মানুহখিনি ভাল নহয় নহয় সেইটো মই নকওঁগতভাৱে থাকিলে বেয়া আমাৰ ওচৰলৈ আহিলে ৰাজনীতি কোন দলত যাব কি ক'ব সবৰ ব্যক্তিগত কথাটো মই কলো তৎস্বে মই এটা কওঁ আমি যিহেতু আমি একদলীয় শাসন ব্যৱস্থা আমি ৰাষ্ট্ৰ নহয় বা দ্বিদলীয় শাসন ব্যৱস্থা ৰাষ্ট ৰাষ্ট্ৰ আমাৰ নহয় আমি সংবিধানে আমাৰ সেইটো নকওঁ বহুদলীয় ব্যৱস্থা আমি আমি বহুদলীয় ব্যৱস্থা আছে গণতান্ত্ৰিক ব্যৱস্থা গণতান্ত্ৰিক ব্যৱস্থাত এই কথাটো কিন্তু বৰ গণতন্ত্ৰৰ কাৰণে অশুভ সংকেত বুলিয়ে মই ভাবোঁ কাৰণ বিৰোধীটো শক্তিশালী হৈ থাকিলে আপুনি মনত ৰাখিব আগতে আমি ছাত্ৰ সন্থাত থাকোতে আমি যেতিয়া পাৰ্লিয়ামেণ্ট এচেম্বলি চলে আমি আমাৰ ইছ্যুবিলাক লৈ বিৰোধী দলৰ ওচৰলৈ যাওঁ এইখিনি ধৰিব বিৰোধী শক্তিশালী হৈ থকাটো চৰকাৰখনৰ কাম কৰিব কাৰণে সুবিধা হয় বিৰোধী শক্তিশালী হৈ থকাটো আমি বিচাৰো বিচাৰে হয় কমালে এতিয়া আপোনালোক বাৰু আপোনালোকে ক'লে বিধায়কৰ মাজত হিন্দু মুছলিম কৰিলে হিন্দু কেইজন ওলাই আহিব সেইটো বাৰু আমি ধৰি ললোঁ সংখ্যালঘু নেতাকেইজন কিয় ওলাই যায় চি আজিৰ দিনত এনে এটা পৰিৱেশ হৈছে কংগ্ৰেছৰ ওচৰতে মানে কংগ্ৰেছৰ লগত আজিৰ দিনত না সনাতন ধৰ্ম ধৰ্মীবিলাকৰ ভোট আছে না সংখ্যালঘু ভোট আছে কোনো কোনো ভোট নাই কোনো ভোট নাই সংখ্যালঘু ভোট কাৰ লগত আছে সংখ্যালঘু ভোট এ জি বি টি জি বিলাক গোটেই গোটেই সংখ্যালঘু ভোট আজিৰ দিনত আমি দেখা মতে গোটেই সময়ত যিমান পলিটিকেল পাৰ্টি আছে প্ৰত্যেকক মিলিকেনে ইছু ভিত্তিক ভোটবিলাকৰ ভালকে দিব পাৰে নাই একদম কথা সিহঁতে ছেকুলাৰিজম মানে কি ছেকুলাৰিজিমৰ অৰ্থটো কি অ ৰাম মন্দিৰত যাব নালাগে সন্মান কৰা কংগ্ৰেছৰ এনেকৈ এটা মাইণ্ডছেট হৈ গ'ল ছেকুলাৰিজম মানে কি ৰাম মন্দিৰত যদি প্ৰাণ প্ৰাণ প্ৰতিষ্ঠা হ'ব তেতিয়া তাতে এইটো বৰ্জন কৰিব লাগে আৰু দুই নম্বৰ কংগ্ৰেছৰ ভুলটো হৈছে আপোনাৰ এই ৰাহুল গান্ধী ডাঙৰীয়াই মানে যিখিনি কুৱালিটি আছে কোৱালিটিক দাম নিদিয়ে আজি হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কিমান যুঁজিলে কংগ্ৰেছৰ কাৰণে কিমান যুঁজিলে লাষ্টত যাই কিনে কি হ'ল ক'ত তাৰ প্লেটত বিস্কুট বিস্কুট এই কথাটো মই সুধিছিলোঁ মই ৰাহুল গান্ধী ডাঙৰক সুধিছিলোঁ ৰাহুলজী এই বাট কি আহে তো মানা কৰা নাই তেখেতে তেখেতে ক'লে হয় এটা প্লেট আছিলে চি চি এম পদৰ কাৰণে তেখেতে গৈছিলে এইটো বেলেগ কথা আৰু এইটো কিন্তু প্লেট এটা আছিলে প্লেটৰ পৰা মই বিস্কুট পিডিক পিটিক দিছোঁ মানে এইটো প্লেটৰ পৰা প্লেটৰ পৰা দিয়া হৈছে এইটো অস্বীকাৰ কাৰণে সেইটো কাৰণে মই ভাবোঁ যে কংগ্ৰেছে লিডাৰশ্বিপ অৰ্থাৎ যাক সন্মানটো দিব লাগে তেওঁক গুৰুত্বটো নিদিয়ে ভালকৈ সন্মানটো নিদিয়ে আজি সন্মানটো নিদিয়াৰ কাৰণে আজি এনে এটা অৱস্থা হৈছে গোটেই ভাৰতবৰ্ষত একে একে অৱস্থা আৰু দুইজন এজন মানুহে কংগ্ৰেছ চলাই আছে কিবা শুনা পালে আমি শুনা পাওঁ কিবা বেণুগোপাল আৰু জয়ৰাম ৰমেশ আৰু বেলেগ কোনো নামেই নাই কংগ্ৰেছৰ কোনো না নামেই নাই তো এনেকুৱা যদি হয় যদি তেনেহ'লে আৰু মানে আল্টিমেটলি মানুহে কি বিচাৰে হয় তেখেতে কৈছে যে মই মই বিচাৰোঁ যে কংগ্ৰেছটো জীয়াই থাকক মই বিচাৰোঁ কংগ্ৰেছ পাৰ্টিটো পাৰ্টিটো জীয়াই থাকক এইটো কাৰণে জীয়াই থাকক বিৰোধী দলে এটা লাগে আজিৰ দিনত বিৰোধী দল কোন হয় আজিৰ দিনত বিৰোধী দল নাই আজি কংগ্ৰেছো ক ক'ব নোৱাৰিব আজি নাই কিন্তু বোলে ৰাহুল গান্ধীয়ে আপোনালোকক বোলে মাতি নি ক'লে যে আপোনালোকে বিৰোধ কৰক নহ'লে আপোনালোকক দলৰ পৰা উলিয়াই দিওঁ তাৰপিছত মই এই বিধানসভাত কিমান বাৰ যুঁজিলোঁ লিম্বু ডাঙৰীয়া আছে আৰু মই কোনো বিধানসভাত মই অকণ অকণমানো ইফাল সিফাল কৰা নাই একদম ষ্টেট ফৰৱাৰ্ড মই কথাখিনি কৈছোঁ কিন্তু ষ্টেট ফৰৱাৰ্ড কথাখিনি কোৱাৰ পিছতে ত' এই যে ৰাহুল গান্ধী আগলৈ আহিলে যে এই বিধানসভাত কাৰ কি পাৰ্ফৰ্মেঞ্চ হৈছে কোনে কি কৈছে এইবোৰ তথ্যবিলাক থাকিব থাকিব লাগে সিঁতে কলে যে ফাট দে ইয়ে কর দো ইয়ে কর দো তোমল বাদ নি মানে কোনে কথা নতুন কারণে বিধানসভা ইমান যুঁজার পিছতে যদি নেতৃত্বই যদি এই কথা যদি আর উপদেশ করুন হব এগেনস্টে কে থাকে আর ইয়ে তার মিল আছে তার মিল আছে এনে যদি অবিশ্বাসের পরিবেশ সৃষ্টি হয় তো কংগ্রেস দলট কত থাকবে আজের দিনে যেতে নিঃশ্বাস হয়েছে আমি বিচারিছিল কংগ্রেস দল থাকো কংগ্রেস দল জিয়াই থাকবে লাগে এই কংগ্রেস দলের দলের প্রতি মানুষের একটা হের আসে কিন্তু নেতৃত্বর যেটা অবস্থা আছে এই দলট করলে যাব নাথাকে যিটো গামোচা পিন্ধি নিলম্বনৰ বিষয়টো উত্থাপন হৈছে দাদুটাই মুখ্যমন্ত্ৰীক মুকলিকৈ গামোচা পিন্ধাই তেখেতক দলৰ পৰা চৌবিশ ঘণ্টাৰ জাননী দিয়ে কাৰণ জাননী দিলে তাৰ আগত তেখেতক বহিষ্কাৰ কৰিলে দলৰ পৰা আজি তেখেতে মালিক অৰ্জুন খাৰ্গেৰ বিৰুদ্ধে গোচৰি কৰিছে আপোনালোকৰ বাতৰি আহিছ সম্ভৱ এতিয়া চাব যে কংগ্ৰেছৰ যিটো অনুশাসনমূলক ব্যৱস্থা বা যিখন সংবিধান তাত এটা কথা স্পষ্ট আছে যে সাংসদ বা যিবিলাক নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সদস্য থাকে তেখেতসকলক নিলম্বন বহিষ্কাৰ বা চকুজ দিলে এ আই চি চিৰ এটা এপ্ৰুভেল লাগে কিন্তু দাদুটাৰ ক্ষেত্ৰত সেইটো নহ'ল আচ্ছা নোহোৱা কাৰণে কি কলে তেখেত মই ভাবিলো যে দাদুটাই দল বিৰোধী কাম কৰিছে তেখেতক নিলম্বন কৰিলে বা বহিষ্কাৰ কৰিলে ঠিক আছে কিন্তু সেই একেটাই কাম যেতিয়া জাকিৰ হিছেন চিক্দাৰে কৰে ৰেকিব উদ্দিন আহমেদে কৰে আজি ভাস্কৰ বৰুৱাই তাতে কৈ আছে যে মই কংগ্ৰেছতে আছো মই বেলেগত কতো যোৱা নাই মুখ্যমন্ত্ৰীৰ ঘৰত যোৱা নাই তেখেতকতো মই মুখ্যমন্ত্ৰী ৰেলীত খোজকাঢ়ি থকা দেখা পাইছিলো সেইটোৰ বিষয়ে কি কব আপুনি এতিয়া হওক আপোনাৰ ৰেলীত খোজকাঢ়ি থকা দেখা পাইছিলো চাব সংগত ৰেলী হয় বা কি হয় আপুনি মুখ্যমন্ত্ৰীৰ পিছফালে খোজকাঢ়ি আছিলে আচ্ছা সেইটো বিতৰ্কত মই নাযাওঁ এতিয়া চাব ৰেকিবিন জাকিৰ চিকদাৰে মুখ্যমন্ত্ৰীক শৰাই দিছে গামোচা দিছে জয়ন্ত মল্লত ভাত খাইছে তাৰপিছত পিযু হাজৰিকালত চিনেমা চাইছে তাৰ পাছত আজিলৈ তেখেতসকলক এখন চকু দিয়াৰ সাহস নহল যিগৰাকী মুখ্যমন্ত্ৰীয়ে ৰাহুল গান্ধীৰ ডি এন এ পৰ্যন্ত টেষ্ট কৰিব লাগে বুলি মুকলিকৈ সভাত কয় আৰু সেই সেই দলতে জাকিৰ আৰু ৰেকিবৰ নিচিনা ধৰণ দৰ সকলে ডাঙৰ ডাঙৰ পদবীলৈ বহি আছে আৰু বলি হয় কোনবিলাক দাদুটাই নিচিনা দুলুৱা বেনৰ নিচিনা সদস্যবিলাক আজি কেইদিনমান আগত মই আপোনাক কওঁ ৰাহুল গান্ধীৰ যাত্ৰা এটা হৈছিল মই হাজোৰ কথাটো কওঁ হাজোত আৰ এছ এছ আৰু বজৰঙৰ কৰ্মীয়ে তেখেতৰ গাড়ী ঘেৰাও কৰিলে তেতিয়া ৰাহুল গান্ধীয়ে বুলি সুধিছে এই সমষ্টিটো কাৰ হয় উত্তৰ নাই কাৰো তাত হাজো সমষ্টিৰ কথা কৈছো দেই কাৰো এটা উত্তৰ নাই পিছত বোলে কলে যে এই সমষ্টিটোত যদি আজি দুলু আহমেদ বিধায়ক হৈ থাকিলে এই অৱস্থাটো নহ'লে কিন্তু কি হ'ল একোতো পৰ্যালোচনা নাই যে মই কেনেকা চৌৱন্ন হাজাৰ ভোট পালো কংগ্ৰেছে আশী হাজাৰ ভোটৰ পৰা কেনেকা সাতাইশ হাজাৰ পালে কেনেকা সমষ্টিটো বিজেপিক বিক্ৰী কৰিলে কংগ্ৰেছৰ নেতাই কিবা পৰ্যালোচনা হলনে একো পৰ্যালোচনা হোৱা নাই গতিকে যিটো অনুশাসনমূলক ব্যৱস্থা কংগ্ৰেছৰ সেইটো ব্যক্তি বিশেষে যাৰ বাবে জাকিৰ আৰু ৰেকিবৰ নিচিনা ধৰণ দৌৰসকলে ৰাতি ৰাতি দুটা বজাত কমলক্ষ নিজে কৈছে যে মুখ্যমন্ত্ৰী ঘৰত আহে এৰ নাই নহয় চিনেমা শ্ব'ত কি যোগাযোগ কব নেকি ৰেকিবা যেতিয়া পিযু হাজৰিকাৰ লগত বৈ চিনেমা চাই থাকে সেইটো কি মানে ৰাজনীতিক কব নে অতিক কব

আচ্ছা সেই নিলম্বন কৰিব লাগে বুলি কমলক্ষৰো চহী আছিল অজন্তা নেগৰো চহি আছিল ৰূপজ্যোতি কুৰ্মীৰো চহী আছিল আৰু কিছু সংখ্যালঘু বিধায়কৰ চহী আছিলে কিন্তু আজি কি হল সেই কথা কমলক্ষ বিজেপিত গল যদিও যোৱা নাই বিজেপিক সমৰ্থন কৰি আছে অজন্তা নেগ বিজেপি লৈ গুচি গল ৰূপজ্যোতি কুৰ্মী বিজেপি লৈ গুচি গল তেতিয়া মই ভুল কৈছিলো নে তেখেতসকলে মোৰ যদি ব্যৱস্থা ল'ব গ'লে তেখেতসকলে ভাল কথা কৈছিলে গতিকে এই ধৰণৰ অৰাজকতাৰ মাজেৰেই দলটো চলি আছে আৰু বহু যাব আপুনি যিখন মোৰ তালিকাৰ কথা কৈছে খালি টিকটটো ঘোষণা হব দিয়ক লোকসভাৰ তাৰপিছত চাব এই অৰাজকত্বটো দহ গুণ বৃদ্ধি পাব ইয়াত যি যিবোৰ চিট জয়লাভ কৰাৰ সম্ভাৱনা আছিলে সেই চিটবোৰ ভাগ ভাগ হব ৰকিবুল সম্পূৰ্ণ বিজেপিৰ নিৰ্দেশত কংগ্ৰেছত অৰাজকতা কৰিছে যাৰ কাৰণে তেখেতৰ অবৈধ সম্পত্তিৰ গোচৰৰ আজিলৈ বিবেচনা নহল আজি সাত বছৰ হৈ গল মেইন এজেনটো তেওঁ এইবিলাকতো কৰো খুৰা আজি কমলক্ষ কৰিছিলে মই ভাল পাইছো অ বিজেপিত যোৱাৰ কাৰণে এইটো মই বেয়া পাইছো কিন্তু কমলক্ষ দলটোত থাকি দলৰ ভিতৰত ক্ষতি কৰা নাই তেখেত মুকলিকৈ ওলাই গৈছে আপুনি সেইসকলক সমালোচনা কৰিব ৰাইজে সমালোচনা কৰিব যিসকলে সেইসকলৰ বিৰুদ্ধে বাতৰি কৰিব লাগে তেনেকুৱা কংগ্ৰেছত বহুখিনি আছে আজি ধুবুৰী লক্ষ্য বা সমষ্টিৰ প্ৰাৰ্থী ডিক্লেয়াৰ নহতে চাৰিগৰাকী বিধায়কে অগবত যাম বুলি কলে আজিলৈ কিবা বিৰুদ্ধে ব্যৱস্থা লব পাৰিলে নেকি অসহায় উপায় নাই